আজি বোকাজান ৰেলৱে ষ্টেচনত 15603 নম্বৰৰ উজনিমুৱা ইণ্টাৰচিটি এক্সপ্ৰেছ ৰেলগাড়ীখনক তালাচী চলাই বুজন পৰিমাণৰ গাঞ্জা উদ্ধাৰ কৰিবলৈ সক্ষম হয় ৰেলৱে আৰক্ষীয়ে। এক গোপন সূত্ৰৰ পংখেদি বোকাজান ৰেলৱে আৰক্ষীৰ সহকাৰী উপ পৰিদৰ্শক ধীৰেণ মিপুনৰ নেতৃত্বত ৰেলৱে পৰীক্ষণৰ এটা বিশেষ দলে চলোৱা অভিযানত প্ৰায় 10 কিলোগ্ৰাম গাঞ্জা উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে নগাঁৱৰ মহম্মদ ফিৰু হুছেইন নামৰ সৰবৰাহকাৰীটোক আটক কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।